মৃগ তৃষ্ণা পঞ্চম শ্রেণীর ভাতে টিকা আলোচনা জবাব হাত চাপরি হব লাগে আমার যেটা সংস্থা আছে এটা গ্রাম্য ভারতবী এন জি ও আছে সেইটোর সহযোগত আজি আমি ইয়াত উপস্থিত হয়েছো। আমার বহুতকিটা ডিপার্টমেন্ট আছে, প্রায় ২৯টা লাইন ডিপার্টমেন্ট ২৯টা ডিপার্টমেন্ট আছে, আর এই ২৯টা ডিপার্টমেন্টের ভিতর একটা বিশেষ ডিপার্টমেন্ট হয়েছে পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগ। আমার যে সমগ্র বাল্য বিবাহ, গ্রাম্য অঞ্চল উন্নয়ন, ক্লাইমেট চেঞ্জ এইবিলাকৰ ওপৰত সজাগত সভাবোৰ অনুষ্ঠিত কৰা হৈছে আৰু চৰকাৰৰ যিহেতু নিৰ্দেশ, সেই নিৰ্দেশ মৰ্মে আজিও আমি ইয়াত আদৰ্শ জাতীয় বিদ্যালয়, মাজগাঁও হাইস্কুল আৰু দগা হাইস্কুল তিনি ঠাইত অনুষ্ঠান চলি আছে। দৰঙতো চলি আছে, ওদালগুৰিতো চলি আছে। তো আমি এছাল দিয়াৰ দিন কি উন্নয়ন প্ৰতিষ্ঠান সম্প্ৰসাৰণ কেন্দ্ৰ শৰাইঘাটৰ উদ্যোগত আৰু গ্ৰাম্য সাৰথী বেচৰকাৰী সংস্থাৰ সহযোগত আজি আদৰ্শ জাতীয় বিদ্যালয়ত এখন সজাগতা সভা অনুষ্ঠিত হয় বাল্য বিবাহ বন্ধ কৰাৰ সম্পৰ্কে। আজি ৰাজ্যিক পঞ্চায়তৰ গ্ৰামোন্নয়ন প্ৰতিষ্ঠানৰ উদ্যোগত সমগ্ৰ অসমতে প্ৰহিবিশ্যন অফ চাইল্ড মেৰেজ এক্ট, ক্লাইমেট চেঞ্জৰ ওপৰত আৰু তাৰপিছতে আপোনাৰ ৰুৰেল ডেভেলপমেণ্টৰ যিমানবোৰ প্ৰজেক্ট আছে তাৰ ওপৰত বিভিন্ন ঠাইত বিভিন্ন ধৰণে সজাগতা সভাবোৰ অনুষ্ঠিত হৈছে। আজি শিশু দিৱস উপলক্ষে ইয়াতে আদৰ্শ জাতীয় বিদ্যালয়ত বহুখিনি ছাত্ৰ ছাত্ৰী গোট খাইছে আৰু শিশু দিৱসৰ লগত ইয়াতে যিটো অনুষ্ঠান ৰূপায়ণ কৰিছে তেখেতসকলে, তাৰ লগে লগে আমাৰ এছ আই পি আদিৰ ফালৰ পৰাও ইয়াত এখন সজাগতা সভা অনুষ্ঠিত কৰা হৈছে বাল্য বিবাহ বন্ধ কৰাৰ উদ্দেশ্যে। কথাটো হয় যে আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যৎ আৰু অসম যিহেতু ভাৰতবৰ্ষৰ ভিতৰত পাঁচ নম্বৰ স্থানত আছে বাল্য বিবাহ চলি থকাৰ ক্ষেত্ৰত, গতিকে এই বাল্য বিবাহটো বন্ধ কৰিবলৈ হ'লে আইনৰ লগে লগে মানুহৰ মাজত সজাগতা অনাটো খুব প্ৰয়োজন আৰু এই সজাগতা অনাৰ উদ্দেশ্যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যৎপৰোনাস্তি প্ৰচেষ্টাত সমগ্ৰ অসমতে আজি এছ আই পি আজিৰ উদ্যোগত বাল্য বিবাহ বন্ধ কৰাৰ সম্পৰ্কে সজাগতা সভাবোৰ অনুষ্ঠিত কৰা হৈছে আৰু আজি আদৰ্শ জাতীয় বিদ্যালয়তো আমি সেই উদ্দেশ্যে ইয়াত উপস্থিত হৈছোঁ। আমাৰ যিটো সংস্থা আছে, এটা গ্ৰাম্য ভাৰতবী এন জি অ' আছে, সেইটোৰ সহযোগত আজি আমি ইয়াত উপস্থিত হৈছোঁ। আমাৰ বহুতকেইটা ডিপাৰ্টমেণ্ট আছে, প্ৰায় ২৯টা লাইন ডিপাৰ্টমেণ্ট ২৯টা ডিপাৰ্টমেণ্ট আছে আৰু এই ২৯টা ডিপাৰ্টমেণ্টৰ ভিতৰত এটা বিশেষ ডিপাৰ্টমেণ্ট হৈছে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ। আমাৰ যে